অভাৰ্চ প্ৰথম জুলাই 1890 মৰমৰ ভাই আৰু ভনী, সঁচাকৈয়ে থিয়ুৰ পত্নী জোৰ চিঠিখনে এটা শান্তিৰ কাম কৰিলে। তোমালোকৰ লগত যে জড়তাৰে ভৰা কষ্টকৰ সময় পাৰ কৰিব লগা হৈছিল তাৰ পৰা মুক্তি পালো। আমি প্ৰত্যেকেই অনুভৱ কৰিছোঁ যে আমাৰ মুখৰ গ্ৰাফত টান পৰিব, সৰু কথা নহয়। সৰু কথাটো একেবাবেই নহয় যে মোৰ বাচি থকাৰ উপায়টো একেবাৰে দুৰ্বল। ঘূৰি আহিও মনটো বেয়া লাগি আছিল। বৰষুণৰ প্ৰকোপ তোমালোকৰ ওপৰত যিমান, মোকো হেঁচা মাৰি ধৰিছে। কি কৰিব পাৰি চাওঁ। চোৱা, সাধাৰণতে মইতো আনন্দতে থাকিব খোজোঁ, কিন্তু জীৱনটোৱে ভাবুকি দি আহিছে মোক। মোৰ পদক্ষেপবোৰো দৃঢ় নহয়। মই যে তোমাৰ ওপৰত অলপ হ'লেও বুজা হৈ আছো, কথাটো নামানিলেও সত্যইটো হয়। মোক এৰাই চলিব বিচাৰিছা যে, জোৰ চিঠিৰ পৰাই বুজিব পাৰিছোঁ। কিন্তু বিশ্বাস কৰা থিও, মোৰ বুজা টানি তুমি যিমান কষ্ট পাই আছা, বুজা হৈ থাকি ময়ো সিমানেই কষ্টত আছোঁ। সেয়ে অৰ্থ সাহায্যৰ পৰা তোমাক সকাহ দিবলৈ হাড় ভঙা পৰিশ্ৰম কৰিছোঁ। ঘূৰি আহি কাম আৰম্ভ কৰি দিছোঁ, যদিও মোৰ আঙুলিৰ ফাকৰ পৰা তুলিকা সৰি সৰি পৰিছে। কিন্তু কি কৰিব লাগিব সেয়া স্পষ্টকৈ জানো কাৰণেই কামত লাগি আছোঁ। আৰু ইতিমধ্যে 3খন ডাঙৰ ডাঙৰ কেনভাছৰ কাম শেষ কৰি উঠিছোঁ। ছবিবোৰ বিশুদ্ধ আকাশৰ তলৰ বিশাল শস্যভূমি, বিখন্নতা আৰু চূড়ান্ত নিসংগতা প্ৰকাশৰ চেষ্টাৰেতো মই গতি ল'ব নোৱাৰোঁ। ছবিবোৰ তুমি শীঘ্ৰেই চাবলৈ পাবা। যিমান সোনকালে পাৰোঁ পেৰিছলৈ, তোমাৰ কাষলৈ যাম, কাৰণ মুখৰ ভাষাৰে ক'ব নোৱাৰা কথা ছবিটো পাৰে। মোৰ এনে স্বাস্থ্য আৰু তাক প্ৰতিৰোধ কৰা শক্তি মই গাঁৱৰ পৰাই লাভ কৰিছোঁ। গাঁৱৰ এই পৰিৱেশকে তোমাক দেখুৱাব খোজোঁ। গাঁৱৰ শক্তি আৰু প্ৰেৰণাৰ উৎস হয় কেনেকৈ নিজেই ক'ব ছবিবোৰে। ডবিনৰ বাগিচাৰ তৃতীয়খন ছবিৰ কথাকে অনবৰতে ভাবি আছোঁ আজিকালি। তুমি যে ঘৰলৈ যাব খুজিছা, তোমাৰ মন যেন অন্যফালে ঘূৰে, তাকে আন্তৰিকতা ৰাখা কৰিছোঁ। অকণমান এইটোলৈ মনত পৰি থাকে, ইমান শক্তি সামৰ্থ্য খৰচ কৰি মানসিক ভাৰসাম্য নিয়ন্ত্ৰণ কৰি ছবি অঁকাতকৈ শিশু এটি প্ৰতিপালন কৰাই বহু বেছি গুণে ভাল যেন লাগে। কিন্তু মোৰ এই বয়সত আৰু উভতি চোৱা অসম্ভৱ, বা আন কিবা আশা কৰাটো নাযায়েই, আকাংক্ষাও নাই মোৰ। কিন্তু তাৰ পৰা উৎপন্ন হোৱা মানসিক যন্ত্ৰণা অৱশ্যেই আছে। তোমাৰ সৌভাগ্য উদয় হওক, উন্নতি হওক,
সাহস বাঢ়ক, তাকেই কামনা কৰোঁ। মা আৰু ভণ্টিক ক'বা যে তেওঁলোকলৈ প্ৰায়ে মনত পৰে। আজি ৰাতিপুৱা তেওঁলোকৰ চিঠিও পাইছোঁ, সোনকালেই উত্তৰ লিখিম। আন্তৰিকতাৰে কৰ্মমৰ্দন কৰিছোঁ, ভিনচেণ্ট।